এখন আছে ধাবাখন, নামটো হৈছে সর্থা। বহুত গোলাঘাটৰ মানে বহুত পুৰণা এখন ধাবা হয়, আৰু তেওঁলোকে কাষতে আজিকালি ৰেষ্টুৰেণ্ট খুলিলে। আগতে পুৰণা ধাবাখন আছে এখন, এই বিল্ডিংটোতে দেখিছে, এইটো পুৰণা ধাবা। বহুত মানুহে চিনি পাব আগতে, যেতিয়া আমাৰ স্কুলৰ পিকনিক চিকনিক বা দেওপানী ফালে যদি কোনোবা মানুহ যায়, এইফালে গ'লে আপোনালোকে দেওপানী পাব। তো দেওপানী ফালে মানুহ গ'লে প্ৰায় ইয়াতে খাবলৈ সোমায়। বহুত পুৰণা এখন ধাবা হয়। তো আজি বুলি ইয়াতে সাজ ভালদৰে খাই চাওঁগৈ। আৰু এইফালে তেওঁলোকে ৰেষ্টুৰেণ্টো খুলিছে, ইয়াৰ উপৰি ইয়াতে ফুড এক্স ৰোল কৰ্ণাৰ আছে। তো তেওঁলোকৰ এই ধাবাখন আছে এখন, আৰু ৰেষ্টুৰেণ্টখন আছে এখন, ইয়াৰ উপৰি তেওঁলোকৰ ফালে হলো আছে। লোকেশ্যনটো মই আপোনালোকক এবাৰ দেখাই দিছোঁ, নামটো আছে এইচক শ্ৰদ্ধা ৰেষ্টুৰেণ্ট বুলি, মানে শ্ৰদ্ধা ৰেষ্টুৰেণ্ট প্লাছ ধাবা বুলি আপোনালোকে ক'ব পাৰে। আৰু অকণমান মানে বস্তুটো ডেকৰেশ্যনটো ৰিজৰ্ট টাইপত হয়, পৰিৱেশটো বহুত ধুনীয়া হয়, এনেকুৱা এইবিলাক চব ডেকৰেশ্যনবিলাক ৰিজৰ্ট টাইপত কৰা আছে। চ' ধাবা কাম ৰেষ্টুৰেণ্ট বুলি আপোনালোকে ক'ব পাৰে। আৰু গুগল মেপত আপোনালোকে শ্ৰদ্ধা বুলি পাবা। আৰু মই গুগল মেপৰ যোনটো লোকেশ্যন আছে ডেছক্ৰিপশ্যন সেইটো দি দিম বাৰু। পাৰ্কিঙৰ কাৰণে যথেষ্ট ডাঙৰ স্পেচ আছে। এবাৰ লোকেশ্যন দেখাই দিছোঁ, এইটো হৈছে গোলাঘাটৰ ৰঙাজান বাইপাছটো। এইফালে গ'লে আপোনালোকে গোলাঘাট টাউন পাব, আৰু লেফ্ট ছাইডে গ'লে আপোনালোকে গুৱাহাটী বোকাখাট নুমলীগড় এইফালে যাব পাৰি, আৰু ৰাইট ছাইডে হৈছে দেওপানীফালে যাব পাৰি, এইফালে গৰম পানী দেওপানী এইফালে যাব পাৰি। আৰু এয়া হৈছে স্পেচটো, এইফালে চাওক, এইফালে দোকান চোকানো আছে, বাইক চাইক ভাল কৰা। আৰু এইফালে আপোনালোকে অকণমান ফুৰিব পাৰিব, কেবিনো আছে এইবিলাক। তো এইখন আছে ৰেষ্টুৰেণ্টখন, এইখন আছে ধাবাখন, আৰু পাৰ্কিঙৰ কাৰণে ইয়াতে থ'ব পাৰিব। মই ইয়াতে গাড়ী থৈ লৈছোঁ, আৰু এইটো ৰোল কৰ্ণাৰ এটা আছে ফুড এক্স, গোলাঘাট টাউনত যোনটো ফুড এক্স যে আছে তাহাঁতৰ এইটোৰ হয়। আৰু ভিডিঅ'টো বনোৱাৰ ক্ষেত্ৰত সহায় কৰিছে অডি ইনৰিয়াপ, ইয়াত আপোনালোকে খোৱা বস্তু পেকিং কৰি থ'ব পাৰে। আৰু এইটো ইক' ফ্ৰেণ্ডলি হয়, আৰু ইয়াত খোৱা বস্তু পেকিং থৈ দিলে ধুনীয়া গৰম হৈ থাকে, ফ্ৰেছ হৈ থাকে। আৰু এইটো গৰম হৈ থাকে, ইয়াত ধুনীয়া কাটাৰ থাকে, দিছেনে ইয়াত ধুনীয়া কাটাৰ আছে, কাটিব পাৰে। এইটো পেপাৰটো হৈছে এইটো। চ' আপোনালোকে যদি খোৱা বস্তু পেক কৰি ৰাখিব বিচাৰিছে, ইয়াত আপোনালোকে কৰিব পাৰিব। এইটো হৈছে প্ৰডাক্টটো, বাইকৰ লিংক ডিছক্ৰিপশ্যন দিয়া আছে। ফাৰ্ষ্ট তেওঁলোকৰ ধাবাখনতে আহিছোঁ, বহুত পুৰণা এখন ধাবা হয়, গোলাঘাটত বহুত মানুহে চিনি পায়। তো আপোনালোকে যদি ৰঙাজান ফালে আহিছে ইয়াতে এসাঁজ খাব পাৰিব। এইখন হৈছে ধাবাখন, স্পেচটো যথেষ্ট ডাঙৰ হয়, বহুতখিনি টেবুল আছে আৰু বহুত ভিৰ থাকে, দেখিছেনে? চ' ভিৰ যথেষ্ট থাকে। আৰু এইফালে মিঠাই কাউণ্টাৰটো আছে, খাই মেলি যদি ঘৰলৈ কাবালৈ যদি মিঠাই লৈ যাব বিচাৰিছে, ধুনীয়াকৈ মিঠাই লৈ যাব পাৰিব। আৰু তেওঁলোকৰ যোনখন মেনুখন আছে, মেনুখন দেখাই দিওঁ, এইখন হৈছে ধাবাৰ মেনুখন। চ' ভাতৰ পৰা আৰম্ভ কৰি পৰঠা চঠা এইবিলাক চব পাব, দেখিছেনে? ছাগলী মাংস এইবিলাক চব পাব এয়া। আৰু নেক্সট এইফালে পাৰ্কৰ নিচিনাকৈ বনাই থৈছে ৰেষ্টুৰেণ্টৰ এইটো, ইয়াত আপোনালোকে বহিব পাৰিব, ধুনীয়াকৈ সজাই ৰাখিছে, দেখিছেনে? আৰু এইবিলাকতো কিছুমান কেবিন আছে, এইবিলাক দেখিছে, কিছুমান কেবিন আছে, পিছফালেও কেবিন আছে, এয়া ধুনীয়াকৈ সজাই ৰাখিছে। এতিয়া ৰেষ্টুৰেণ্টত লৈ আহিছে আপোনালোকক, এইখন হৈছে তেওঁলোকৰ ৰেষ্টুৰেণ্টখন। দুইটা বস্তু বেলেগ বেলেগ কৰি আহিছে, ধাবাখনো বেলেগ কৰি আহিছে, ৰেষ্টুৰেণ্টখনো বেলেগ কৰি আহিছে। এইটো হৈছে ৰেষ্টুৰেণ্টৰ স্পেচটো, দাদা ভালনে? তাৰপিছত আৰু এয়া দাদাৰ লগত, আপোনালোকৰ মই বহুত আগতে কাম কৰিছিলোঁ, এটা ভিডিঅ' কৰিছিলোঁ যে দাদাহঁতৰ মানে গোলাঘাটত এটা ৱেবছাইট আছে মাই ডেলিভাৰীৱালা বুলি, তাৰ পৰা আপোনালোকে গোলাঘাট টাউনৰ আশে পাশে বা গোলাঘাট টাউনত যদি আছে ফুড অৰ্ডাৰ কৰিব পাৰে, হোম ডেলিভাৰী। আপোনালোকে গোলাঘাটত প্ৰথম আৰম্ভ কৰিছিলে নেকি? হয়, 5 বছৰ হ'ল আমাৰ, আমাৰ এপো আছে ডেলিভাৰীৱালা বুলি, প্লে ষ্টৰতে ডাইৰেক্ট ওলাই আহিব, তাতে মানে আইফোনৰো আছে আৰু ইয়াৰো আছে, এণ্ড্ৰইডৰো আছে। আপোনালোকৰ বহুত বছৰ পুৰণি ধাবা হয়নে এইখন? অঁ, এইটো পুৰণা, তাৰপৰা এইটো বনোৱা হ'ল, এতিয়া পিছৰ এতিয়া নতুনকৈ বনোৱা হ'ল, এইখিনি বহুত দিন হৈছে, আমি সৰুতে যেতিয়া তেতিয়া এইখন পুৰণা। আপোনালোকৰ অলপ স্পেচিয়েলিটিটো ক'বচোন। স্পেচিয়েলিটি মানে আমাৰ ইয়াত থালি পাই যাব সব ধৰণৰ, আৰু তাৰপৰা আমাৰ মাটন আছে, ফিছ আছে, এইটা চবেই ভাল, আৰু ৰেষ্টুৰেণ্ট প্ৰডাক্টটো সব পাব, যিও ল'ব বিচাৰে সব পাই যাব, আপুনি সবচে ভালেই পাব। এইখন ৰেষ্টুৰেণ্টৰ মেনুখন, ৰেষ্টুৰেণ্টৰ মেনুখন দেখাই দিওঁ, এইটো ষ্টাৰ্টাৰ্ছত আছে, তাৰপৰা আপোনাৰ মেইন কোৰ্চ তেনেকৈ সব ভাগ ভাগকৈ কৰি থোৱা আছে ধুনীয়াকৈ। তাৰপিছত এইখিনি হৈছে স্যুপ আছে, চালাড আছে, চাইনিজ ভেজ নন ভেজ, ভেজ থালি আপোনালোকে স্পেচিয়েল কিছুমান থালি পাই যাব, ৰেষ্টুৰেণ্টত স্পেচিয়েল ভেজ থালিও পাই যাব, ইয়াত বহুত আইটেম থাকে। তাৰপিছত এইখন আছে, এইটো হয়, এইখন মানে ৰেষ্টুৰেণ্টৰ মেনুখন বেলেগ কৰি আহিছে হয়নে? এইখন ৰেষ্টুৰেণ্টৰ মেনুখন বেলেগ, মানে ধাবাত ইমানকেইটা আইটেম দিবলৈ দিগদাৰ হয়, দিগদাৰ হৈ যায়, হয় হয়, তাত মানে কেইটামান ৰানিং আইটেম থাকে, ৰানিং আইটেমবোৰ থাকে। ইয়াতে বেছিকৈ ইয়াতে ৰাখিছে মানে আপোনালোকে, বেছিকৈ ইয়াত আছে। এতিয়া আমি পিছফালটো দেখাবলৈ গৈ আছোঁ, বহুত ধুনীয়াকৈ সজাই ৰাখিছে, ইয়াত কেবিনবিলাক আছে, ধৰি লওক আপোনালোকে 10-15 জন ফ্ৰেণ্ড আহিছে, এনেকুৱা কেবিন আছে ডাঙৰ ডাঙৰ, তাত আপোনালোকে বহি খাব পাৰিব। আৰু ইয়াৰ পাৰ্কিংটো যিহেতু দেখালৈ, এইফালে এইফালেও আছে ন কেবিন এইবিলাক, এইফালে কেবিন 3টা আছে, তাৰপৰা আমাৰ আৰু এটা ৰেষ্টুৰেণ্ট আছে ইয়াত, ইয়াতো এখন বেলেগকৈ আছে, এখন নামটো কি আহিছে একে একে মানে, আৰু এইটো হৈছে কনফাৰেঞ্চ হলটো, যথেষ্ট ডাঙৰ হয়, বিয়া চিয়াৰো ইয়াতে হেৰি হয়, গেডাৰিংবিলাক
যদি আপোনালোকে বিচাৰে তেনেকে আমি এডমিন কৰি দিওঁ মেম ডেকোরেশন কৰিম বুলি মানে মিটিং ইয়াত কৰি তলত নে খোৱা মেলা বলা কৰিব পাৰিব হ'ব পাৰে সো এখনে আছে ধাবা কাম ৰেষ্টুৰেন্ট ও ইয়াতে মই এখন স্পেশাল থালি অৰ্ডাৰ কৰিছো মানে নন ভেজ থালি খাম ভেজটো আমি নাখাও নন ভেজ থালি এখন অৰ্ডাৰ কৰিছো পুৰা মাছ মাংস সব থকাকে সো স্পেশাল থালি খন আহিলক তাৰছ আপোনাক দেখাই আছো আৰু এফালে যোনখন স্পেশাল ভেজ থালি আছে এখন আহিলে এখন আছে স্পেশাল ভেজ থালি বহুত কিটা আইটেম থাকে এক দুই তিনি চারি পাঁচ ছয় সাত আঠ ন ওপর আছে আছে আর এটা কি হয় এটা এটা আপনার পক হয় ডাক হয় আর এটা লোকাল চিকেন লোকাল চিকেন হয় এইখন আছে ইয়াত কি কি আছে কিহ বনাইছে এইটো জোল চব্জি হয় আপোনাৰ বহুত বহুত কাবেলি বহুত মটৰ তেনেকৈ বনোৱা হৈছে দালি আছে এটা এটা মালাই কোফ্তা তাৰপিছত আলু ভাজি আছে মিক্স ভেজ আছে আচাৰ আছে চালাড আছে এই থালিখনকে আপোনালোকৰ ধাবাত থাকে নেকি হয় এইখন থালি আমাৰ মানে স্পেচিয়েল থালি হয় ইয়াত চব থাকে আপোনাৰ আৰু যিখন নৰ্মেল থালি কিমান থাকে আইটেম তাতে তাতো আপোনাৰ সাতটামান আইটেমেই থাকে সাতটামান থাকে ন গোন্ধটো কিন্তু বহুত ধুনীয়া হৈ আছে আৰু অলপ ধাবা ষ্টাইলত বনাইছে মানে স্পাইচি বনাইছে ভেজ থালিখন ওপৰত প্ৰকাশটো কৰিলো ন কাপোৰখন কত এটা দুটা তিনিটা চাৰি পাঁচ ছয় সাত আঠ নটামান পাব পাৰে ন দহটামান চালাড আছে ধুনীয়াকৈ এখন ডেকৰেশ্যন কৰিছে মই এখন থালি লৈছো পাৰ্টনাৰে নাখায় তো মই খাম আজি ভাত লাগিলে দিব থালিখন আনলিমিটেড থাকে যথেষ্টখিনি ভাত চাই ন একটু গৰম গৰম হৈ আছে ফাৰ্ষ্ট দাইলটোকে ট্ৰাই কৰিম দাইলটো যথেষ্ট ডাক চাওক আৰু প্ৰত্যেকটো বস্তু গৰম একদম পূৰা বহুত গৰম হৈ আছে নিমখ লাগি গ'লে টেষ্টটো বেয়া হৈ যাব ফাৰ্ষ্ট বাইট দাইলটো জিৰা চিৰা এনেকুৱা ৰঙা জলকীয়া দি ধুনীয়াকৈ তেল মাৰি দিছে ডাঠকৈ বনাইছে দাইলটো তেল মাৰোঁতে পিঁয়াজো দিছে তাৰপিছত ঘুগুনিটোকে ট্ৰাই কৰিম এতিয়া বস্তুবিলাক যে গৰম গৰম সেইকাৰণে ভাল লাগিছে কিছুমান নহ'লে ঠাণ্ডা বস্তু দিছে যে খাই ভাল লাগে এইটো স্কোৱাচ স্কোৱাচ এইবিলাক মিক্স আছে এইটো অকণমান জ্বলা দিছে ৰেড চিলিটো ব্যৱহাৰ কৰিছে ক'ৰবাত যদি হোটেল আৰু ৰেষ্টুৰেণ্ট খাওঁ হয় পাপৰ আৰু এপিচ পিছাইহে ভাল লাগে এপিচে মনটো নপৰে এয়া হৈছে শুকান ভাজি ইয়াত হেৰি আছে অকল আলু আৰু ফ্ৰেছ বিন আছে ফ্ৰাই কৰিছে ধুনীয়া বনাইছে এইটো ওপৰত পনীৰ নেকি হ'লা পনীৰে ডেকৰেশ্যন কৰিছে আৰু এইটো মিক্স ভেজ মছলাদাৰ মছলাদাৰ এইটো মানে অলপ ৰেষ্টুৰেণ্ট ষ্টাইলত বনাইছে বস্তুটো এইটো গ্ৰেভি টাইপ যোনটো যে মিক্স ভেজ সেইটো হয় ইয়াত টেষ্টি এইটো আৰু পনীৰো আছে বা পনীৰ আছে ভেজ থালিখন মানে পনীৰো থাকে তাৰপিছত এইটো কিবা আচাৰ এটা আহে আচাৰ টেষ্ট আছে জলফাই আছে জলফাই সৰিয়হ জলফাই কিবা এনেকৈ মিক্স হয় তাৰপিছত সৰুকৈ থালিখন চালাড থাকিব ইয়াৰ পৰা এক্সট্ৰাকৈ চালাড থাকে কিন্তু থালিখন থকাটো আৰু এক্সট্ৰাকৈ আপোনালোকে যদি পিঁয়াজ দৰকাৰ হয় দিব পিঁয়াজ চিয়াজ এনেকৈ যদি দৰকাৰ হয় মইতো পিঁয়াজ বহুত খাওঁ ভেজ থালিখনৰ আইটেম এটা ধুনীয়া হয় চবতকৈ মোৰ এই দুটা চবজি বেছি টেষ্টি লাগিলে এইটো বহুত ধুনীয়া বনাইছে এইটা এইটো ধুনীয়াকৈ চব ডেকৰেশ্যন কৰিছে এইটো কোফ্তা কাজু এটা দি কাজুটো পিছত খাম ওপৰত পনীৰ এনে চিজ দিছে আপোনাৰ কোফ্তাটো বহুত
মানে সুয়ে গম আছে বহুত নরমকে বানাইছে চলো না কোপ্তাটো ট্রাই কৰি চাও ভালকেনে লাগিছে আৰু দুই দুগুণ লৈ লওঁ মালাই কোপ্তা ধুনীয়াকৈ কোপ্তাটো ভাঙি ল'লোঁ ৰিয়েলি ভেজ থালিখন বহুত টেষ্টি হয় ৱাহ আপোনালোকে আহিলে এটা ট্ৰাই কৰিব স্পেচিয়েল যোনখন ভেজ থালি আছে সেইখনকে আপোনালোকে ল'ব কোপ্তাটো মই এইটো খাম ধুনীয়া চুইটনেছ এটা আছে আৰু ক্ৰিমি ফ্লেভাৰ হয় লগতে পিঁয়াজ আৰু ঠাণ্ডা দিন কাৰণে গৰম পানী লৈছোঁ মানে ইমান খাই লওঁ নহ'লে মাংস ভাত নাপাম নহয় আৰু ভাতো তিনি ভাগ কৰি লৈছোঁ তিনি ভাগ তিনিটা মাংস ফাৰ্ষ্ট যোনটো লোকেল চিকেন আছে সেইটোকে ট্ৰাই কৰিম এইটো হৈছে লোকেল চিকেনটো সেয়া চাওক ধুনীয়া লেগ পিচ লৈ লওঁ পূৰা ৰোগান বিয়পি আছে গোন্ধটো কিন্তু ধুনীয়া আহিছে সেয়া চাওক লাল লাল চিকেন কাৰী বৰ বেছি স্পাইচি নহয় কিন্তু মাংসটো ধুনীয়া চফ্টকৈ সিজাইছে মানে ধাবাৰ যোনটো ঠাচ আছে সেইটো লোকেল চিকেনটো দিছে মানে ধাবাত আহিলে কি হয় মানে অকণমান স্পাইচি আৰু মচলা থকা খাব বিচাৰে তো সেইটোৰ ওপৰত বেচ কৰিয়ে বনাইছে লেপিচটা হ'লোঁ গ্ৰেভিটো কিন্তু জ্বলা নহয় দেই মানে কালাৰটোহে দেখিছে আপোনালোকে ইমান জ্বলা নহয় কাশ্মীৰীটো দিছে হ'বলা সেয়া চাওক কি ধুনীয়াকৈ আহিছে বহুত চফ বহুত চফ মজা মচলা একদম অভাৱ পৰা নহয় জোখৰ হৈছে আৰু এইটো হৈছে হাঁহ এইটো ধুনীয়া একদম ধাবা ষ্টাইল দিছেনে গ্ৰেভি এয়া চব ওপৰত ধুনীয়া একদম ৰোগান এইটো অকণমান লৈ চাওঁ এপিচ লৈ চাওঁ ফাৰ্ষ্ট গ্ৰেভিটো ট্ৰাই কৰিম মাংস ভাতটো ধুনীয়াকৈ আহিছে সেইটো হেৰি হয় ইমান মানে কালাৰটো ইমান ড্ৰাই মানে প্ৰগ্ৰামটো ইমান ধুনীয়া আহিছে যদিও ইমান স্পাইচি নহয় নহয় মই হেঁহাই থাকিব লগা হ'লহেঁতেন সেইটো ট্ৰাই কৰি চাওঁ স্কিন থকাই হয় দেখিছেনে মাংসটো তাৰপিছত এইটো হৈছে পৰ্ক কাৰী পৰ্ক কাৰীটো স্পেচিয়েল হয়তো আপোনালোকে ট্ৰাই কৰিব পাৰে চাওক মই পিচটা লৈ ল'ম গ্ৰেভিৰ যোনটো প্ৰিপেৰেশ্যন হৈছে প্ৰায় ছেইম হয় খালি মাংসৰ যোনটো টেষ্ট আছে সিহে মানে গ্ৰেভিটো বেলেগ কৰিছে টেষ্টটো ইয়াত অকণমান বেম্বু চুট আছে মাংস কোৱালিটি ধুনীয়া হয় একদম ফ্ৰেছ মাংস দিছে আৰু লোকেল মাংস হয় আপোনালোকে গোটেইকেইটা আইটেমেই খাই ভাল পাব এই কোপ্তাটোকে দিব এটা যিমান পাৰো মই এইখিনি ফিনিছ কৰি ল'ম খাই সঁচাকৈ বহুত বেছি ভাল লাগিলে আপোনালোকে যদি গোলাঘাটলৈ আহিছে তেতিয়াহ'লে আপোনালোকে যদি ভালদৰে এসাঁজ খাব বিচাৰিছে ইয়াতে আহিব পাৰিব ধুনীয়া স্পেচিয়েল ধাবা ফুড হয় আৰু বহুত বছৰ পুৰণি এখন ধাবা হয় গোলাঘাটত নাম থকা হয় আৰু এইবিলাক মাংসবিলাকো ধুনীয়া ধাবা ষ্টাইল বনাইছে টেষ্টি লাগিছে মাংসবিলাক পৰ্কটোতো আল্টিমেট লাগিছে খাই ধুনীয়া বেম্বো চুটৰ একদম মিহিকৈ ফ্লেভাৰ এটা আহিছে বহুত ধুনীয়া লাগিছে খাই চ' এইখিনি যিমান পাৰো ফিনিছ কৰি ল'ম
আর কোফতাটো মই আগৰ বাৰ অৰ্ডাৰ কৰিছো মানে খাই ভাল লাগিলে কাৰণে সো আজি লাগিছো তেতিয়া সদায় কৰে নিজৰ বিচাৰ ৰাখিব ভগৱানৰ নামত কাম কৰি যাব দিন ধনী সকলো হৈ আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।